জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ মৃত্যুত সকলোৱে কান্দিছে। জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱাইও যেন সহজভাৱে ল'ব পৰা নাই কিশোৰ দাসৰ মৃত্যুক, নিজৰ মনৰ মত প্ৰকাশ কৰি কয় যে অত প্ৰাৰ্থনা, অত মৰম, অত প্ৰয়াসৰ পিছতো কিশোৰ গুচি গ'ল। কিশোৰ দাস আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনত অতি সম্ভাৱনাৰে ভৰা মৰম লগা ল'ৰাটোক আমাৰ মাজত আৰু নাই। এই দুখ, এই বেয়া সময়খিনি ভাষাৰে প্ৰকাশ কৰিবলৈ একেবাৰে অসমৰ্থ হৈছোঁ। প্ৰতি সময় হাঁহি এটা লৈ ফুৰা কিশোৰে মোৰ সহ অভিনেতা হিচাপে বিধাতা ধাৰাবাহিকত একেলগে কাম কৰিছিল, সেই স্মৃতিখিনিয়ে এতিয়া বৰকৈ আমনি কৰিছে। বিশেষভাৱে মই সকলোৰে বাবে লৈ যোৱা টিফিন সি বৰ তৃপ্তিৰে খাইছিল। মই বনোৱা মাংস তাৰ অন্যতম প্ৰিয় বুলি লগ পালেই কৈছিল। সেইদিনা উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ যোৱাৰ পাকখনত তাক চিকিৎসালয়ত লগ পাওঁতে সি মোক কৈছিল, ভাল হৈ আহোঁ, আহি আপুনি ৰন্ধা মাংস খাম, আৰু কৈছিল চেংখৰৰ দৰে আৰু এটা কাহিনী লিখক, ময়ো এইবাৰ অভিনয় কৰিম। এই কথাবোৰে বুকুখন বৰ বেয়াকৈ ধৰিছে। অতি কম বয়সতে কিশোৰে আমাক বহু কিবাকিবি দি গ'ল, বিশেষকৈ জীৱনক ভাল পোৱাৰ অন্যান্য চানেকী দি থৈ গ'ল। ইমান প্ৰত্যাহ্বানৰ মাজতো জীৱনক ভাল পোৱা, নতুনকৈ জীয়াই থকাৰ তাৰ সাহস, সপোনক আজি অন্তৰে শ্ৰদ্ধা জনাইছোঁ। কিশোৰ য'তে থাকা মুখলৈ থাকা, আমি সদায় তোমাক হৃদয়ত ৰাখিম আগতকৈ আৰু সযতনে।